হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে কিডনী বেমাৰৰ আগতীয়া লক্ষণৰ কথা আলোচনা কৰিম। বন্ধুসকল, এই কিডনী আমাৰ শৰীৰৰ এটা উল্লেখযোগ্য অংগ। এই কিডনীয়ে আমাৰ শৰীৰৰ বিষাক্ত পদাৰ্থবিলাক চেকি পেলাই ফিল্টাৰ কৰি ই আমাৰ শৰীৰৰ পৰা বাহিৰলৈ উলিয়াই দিয়ে। বন্ধুসকল, এই কিডনীয়ে আমাৰ শৰীৰৰ ফ্লুইড বেলেঞ্চ কৰি ৰাখে। কিডনীয়ে আমাৰ ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰি ৰাখে। আমাৰ বোন অৰ্থাৎ হাড়বিলাকৰ গ্ৰ'থৰ কাৰণে দৰকাৰ আছে, আৰু ইয়াৰ উপৰিও আমাৰ শৰীৰৰ কাৰণে দৰকাৰ হোৱা লোহিত ৰক্তকণিকা অৰ্থাৎ ৰেড ব্লাড চেল ফৰ্মেশ্যনৰ কাৰণেও উল্লেখযোগ্য হৰম'ন এই কিডনীয়েই ৰিলিজ কৰে। যিহেতু কিডনী আমাৰ শৰীৰৰ এটা উল্লেখযোগ্য অংগ, ইয়াৰ যদি কিবা অসুবিধা হয়, ইয়াৰ যদি কিবা বেমাৰ হয়, তেনেহ'লে ই আমাৰ শৰীৰৰ কাৰণে অৰ্থাৎ আমাৰ জীৱনৰ কাৰণে ই ঘাতক হ'ব পাৰে। বন্ধুসকল, মনত ৰাখিবলগীয়া কথা এইটোৱেই যে আমেৰিকাৰ প্ৰায় 26 মিলিয়ন লোক এই কিডনী বেমাৰত ভুগি আছে, আৰু প্ৰায় 90% মানুহ কিডনী বেমাৰত ভুগি আছে কিন্তু তেওঁলোকে গমেই নাপায়। চ' বন্ধুসকল, আমি ভাৰতৰ কথা যদি কোৱা যায়, ভাৰতীয় মানুহসকলৰ খাদ্যৰ কাৰণে এই কিডনী বেমাৰ খুব বেছিকৈ হয়। চ' বন্ধুসকল, যদি আমি আগতীয়াকৈ সেই লক্ষণবিলাকৰ কথা গম পাওঁ, তেনেহ'লে আমি এই কিডনীৰ যদি চিকিৎসা কৰোঁ, তেনেহ'লে আমি এই বহুমূলীয়া কিডনীটো আমি বচাব পাৰোঁ। বন্ধুসকল, বহুত মানুহে এনেকৈ কয় যে আমাৰ টকা পইচা আছে, কিডনীৰ বেমাৰ হ'লে আমি সলাই ল'ম। বন্ধুসকল, টকা পইচা থাকিও কিন্তু বহুত এনেকুৱা মানুহ আছে যে এই কিডনী সলায়ো তেওঁলোকে বাচিব নোৱাৰে, কাৰণ এই কিডনীয়ে যাকে তাকে একচেপ্ট নকৰে। তেওঁলোকে বেলেগৰ পৰা কিডনী ল'লেও হয়তো সেই কিডনীটোৱে তেওঁৰ গাত কাম নকৰিবও পাৰে। চ' বন্ধুসকল, আমি এই কিডনীক লৈ ফিতাহি মাৰিব নালাগে। যদি আগতীয়াকৈ সেই কিডনী বেমাৰৰ লক্ষণবিলাকৰ কথা গম পাওঁ, তেনেহ'লে আমি সতৰ্ক হ'ব পাৰিম, আৰু তাৰ আমি যদি আগতীয়াকৈ চিকিৎসা লওঁ, তেনেহ'লে আমাৰ এই বহুমূলীয়া কিডনীটো তাক আমি চিকিৎসা কৰি আমি ৰখাব পাৰোঁ। চ' বন্ধুসকল, আহক আমি এই আগতীয়া লক্ষণৰ কথা আলোচনা কৰোঁ। প্ৰথম লক্ষণটো হ'ল বন্ধুসকল, হাই ব্লাড প্ৰেছাৰ। বন্ধুসকল, আপোনালোকে মনত ৰাখিব, যদি কোনো মানুহে হাই ব্লাড প্ৰেছাৰত ভুগি আছে, তেনেহ'লে তেওঁলোকে যাতে ৰেগুলাৰ কিডনীৰ চেকআপ কৰি থাকে। কাৰণ বন্ধুসকল, আমাৰ যিটো চাৰ্কুলেটিং ছিষ্টেম আছে, আমাৰ ব্লাড অহা যোৱা কৰা যিটো ছিষ্টেম আছে, তাৰ লগত কিডনী ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। হাই ব্লাড প্ৰেছাৰ থকাৰ ফলত কিডনীৰ যিবিলাক ব্লাড ভেচেল আছে, সেইবিলাক ডেমেজ হ'ব পাৰে, আৰু সেই ব্লাড ভেচেলবিলাক ডেমেজ হোৱাৰ লগে লগে কিডনীৰ ফাংচনবিলাক কমি যাব, যাৰ ফলত বিষাক্ত পদাৰ্থবিলাক আমাৰ শৰীৰত জমা হ'বলৈ ধৰিব, আৰু যাৰ ফলত মানুহজনৰ মৃত্যু হ'ব পাৰে। চ' বন্ধুসকল, কিডনী বেয়া হোৱাৰ লগে লগে মানুহজনে সেই টক্সিক পদাৰ্থবিলাক, সেই বিষাক্ত বস্তুবিলাক উলিয়াবৰ কাৰণে ডায়েলাইচিছ কৰিব লগা হয়। চ' বন্ধুসকল, সদায় এজন মানুহে কিমান ডায়েলাইচিছ কৰি থাকিব? চ' যদি আমি আগতীয়াকৈ যিবিলাক মানুহৰ হাই ব্লাড প্ৰেছাৰ আছে, তেওঁলোকে যদি ৰেগুলাৰ কিডনীৰ চেকআপ কৰি থাকে, তেনেহ'লে তেওঁলোকে এই বহুমূলীয়া কিডনীটোক বচাব পাৰিব। কিডনী বেমাৰৰ 2 নম্বৰ আগতীয়া লক্ষণটো হ'ল ফ্ৰিকুৱেণ্ট ইউৰিনেশ্যন। বন্ধুসকল, যদি মানুহ এজনে ঘনাই ঘনাই পেচাব কৰি থাকে, বিশেষকৈ তেওঁ যদি ৰাতি ঘনাই ঘনাই বিছনাৰ পৰা উঠি পেচাব কৰিব লগা হয়, তেনেহ'লে এইটো তেওঁৰ কিডনী বেমাৰৰ এটা লক্ষণ হ'ব পাৰে। বন্ধুসকল, মনত ৰাখিব, ঘনাই ঘনাই পেচাব কৰাটো হয় মানুহজনৰ ডায়েবেটিচ বা ইউৰিনৰ ইনফেকশ্যন বা মানুহজনৰ প্ৰষ্টেট গ্লেণ্ড বাঢ়িলেও হ'ব পাৰে, বা যদি মানুহজনে ৰাতি টোপনি মাৰিবৰ সময়ত বহুত বেছি পানী খায়, তেতিয়াও তেওঁৰ ঘনে ঘনে পেচাব হ'ব পাৰে। কিন্তু বন্ধুসকল, ঘনে ঘনে পেচাব হোৱাটো কিডনী বেমাৰৰো কিন্তু এটা লক্ষণ। গতিকে যদি তেনেকুৱা হৈ আছে আপোনালোকৰ, আপোনালোকৰ ডায়েবেটিছ বা অন্য ধৰণৰ এই লক্ষণবিলাক নাই, তেনেহ'লে আপোনালোকে কিডনীৰ নিশ্চয় চেক কৰিব, কাৰণ আপোনাৰ এই বহুমূলীয়া কিডনীটোৱে সহায়ৰ বাবে কিন্তু কান্দি আছে। কিডনী বেমাৰৰ অন্য এটা লক্ষণ হ'ল বেক পেইন, কঁকালৰ বিষ। বন্ধুসকল, এই কঁকালৰ বিষ বেলেগ বেলেগ কাৰণতো হ'ব পাৰে, কিন্তু কিডনী বেমাৰৰ কাৰণেও কিন্তু আপোনালোকৰ বেক পেইন হ'ব পাৰে। যদি আপোনালোকৰ কিডনীৰ বেমাৰ আছে, তেনেহ'লে আপোনালোকে এই কথাটো মনত ৰাখিব, আপোনালোকৰ যি বেক পেইন হৈছে, তাৰ লগত মানুহজন অসুখীয়া হ'ব, মানুহজনে হয়তো বমি কৰিব পাৰে, মানুহজনৰ জ্বৰ থাকিব পাৰে, আৰু লগতে বাৰে বাৰে পেচাব কৰি থাকিব। এই লক্ষণকেইটাৰ লগত যদি মানুহজনৰ বেক পেইন আছে, তেনেহ'লে আপোনালোকে 100% ধৰি ল'ব যে মানুহজনৰ কিডনীৰ কিবা সমস্যা হৈছে। কিছুমান মানুহৰ এইটোও দেখা যায় যে তেওঁলোকৰ বেক পেইনৰ লগতে সেই বিষটো তলৰ ফালে অৰ্থাৎ ভৰিৰ ফালে বিয়পি আহে। অৰ্থাৎ যদি আপোনালোকৰ কঁকালৰ বিষ আছে আৰু সেই বিষটো তলৰ ভৰিৰ ফালে যদি বিষটো বিয়পি আহিছে, লগতে যদি আপোনালোকৰ মই আগত কোৱা ধৰণে গা বেয়া লগা, জ্বৰ বা বহুত বেছিকৈ পেচাব হোৱা আৰু লগতে বমি কৰা এনেকুৱা ধৰণৰ লক্ষণ আছে, তেনেহ'লে এখন্তিকো দেৰি নকৰি আপোনালোকে ডক্টৰৰ ওচৰলৈ যাই কিডনীৰ চেকআপ কৰিব। কিডনী বেমাৰৰ 4 নম্বৰ লক্ষণটো হ'ল সোৱেলেন এংকলছ এণ্ড ফিট। বন্ধুসকল, এই কিডনীয়ে ছডিয়াম পটেছিয়াম এইবিলাক আমাৰ শৰীৰত বেলেঞ্চ কৰি ৰাখে। যেতিয়া কিডনীৰ বেমাৰ হ'ব, কিডনীয়ে এইবিলাক বেলেঞ্চ কৰি ৰাখিব নোৱাৰিব, যাৰ ফলত আমাৰ শৰীৰত ৱাটাৰ ৰিটেনশ্যন হৈ যাব, অৰ্থাৎ পানী বেছিকৈ জমা হৈ যাব, আৰু এই বেছিকৈ জমা হোৱা পানীবিলাক আমাৰ ভৰি হাত বা চকুৰ তল এইবিলাকত জমা হ'বলৈ ধৰিব লাহে লাহে। চ' বন্ধুসকল, যদি আপোনালোকৰ ভৰি হাত ফুলা এনেকুৱা ধৰণৰ লক্ষণ দেখা পায়, তেনেহ'লে আপোনালোকে বেছি দেৰি নকৰি আপোনালোকৰ বহুমূলীয়া কিডনীটোৰ চেকআপ কৰি লয়।
কিডনী বেমাৰৰ 5 নম্বৰ লক্ষণটো হ'ল শ্বৰ্টনেছ অফ ব্ৰেথ, অৰ্থাৎ উশাহ নিশাহ চুটি হোৱা, মানুহজনে উশাহ নিশাহ লোৱাত কষ্ট পোৱা। বন্ধুসকল, এই কিডনীৰ কাৰণে সাধাৰণতে উশাহ নিশাহ কষ্ট লোৱাৰ 2টা কাৰণত হ'ব পাৰে। 1 নম্বৰ কাৰণটো হ'ল মানুহজনৰ যেতিয়া পানীবিলাক শৰীৰত জমা হৈ যাব, এই পানীবিলাক লাঙৰ ফালে গুচি যাব, যাৰ ফলত মানুহজনে উশাহ নিশাহ লোৱাত কষ্ট হ'ব। আৰু ইয়াৰ উপৰিও কিডনীৰ কাৰণে মানুহজনৰ এনিমিয়া হ'ব, ৰক্তহীনতাৰ সমস্যা হ'ব, যাৰ ফলত মানুহজনৰ শৰীৰত অক্সিজেনৰ অভাৱ হ'ব আৰু ইয়াৰ ফলতো মানুহজনৰ উশাহ নিশাহৰ সমস্যা হ'ব পাৰে। বন্ধুসকল, আপোনালোকে মনত ৰাখিবলগা কথা এইটোৱে যে উশাহ নিশাহ চুটি হোৱা বিভিন্ন কাৰণত হ'ব পাৰে। মানুহজনৰ লাং কেঞ্চাৰ হোৱা বা মানুহজনৰ এজমাৰ প্ৰব্লেম থকা বা হাৰ্টৰ প্ৰব্লেম থকা, এই ক্ষেত্ৰতো হ'ব পাৰে। গতিকে যদি আপোনালোকে উশাহ নিশাহ চুটি হোৱা বা উশাহ নিশাহত কষ্ট পোৱা সমস্যা হৈছে, তেনেহ'লে 1 মিনিটো দেৰি নকৰি লগে লগে যাতে ডক্টৰৰ ওচৰলৈ যায়। কিডনী বেমাৰৰ 6 নম্বৰ লক্ষণটো হ'ল ডিফিকাল্টি ইন থিংকিং এণ্ড কনচেনট্ৰেশ্যন। কিডনী বেমাৰ হোৱাৰ লগে লগে মানুহজনৰ গাত টক্সিক পদাৰ্থবিলাক বাঢ়ি যায় আৰু এই টক্সিক পদাৰ্থবিলাক লাহে লাহে ব্ৰেইনৰ ফালে গুচি যায়, যাৰ ফলত মানুহজনে ভালকৈ চিন্তা কৰিব নোৱাৰিব, যিকোনো কথা ভাবিব নোৱাৰিব, যিকোনো বস্তুৰ ওপৰত কনচেনট্ৰেট কৰিব নোৱাৰা। সেইসকল এনেকুৱা ধৰণৰ যদি লক্ষণ দেখা পায়, লগে লগে আপোনালোকে ডক্টৰৰ ওচৰলৈ যাব। কিডনী বেমাৰৰ 7 নম্বৰ লক্ষণটো হ'ল ড্ৰাই এণ্ড ইটচি স্কিন। যেতিয়া মানুহজনৰ কিডনীৰ বেমাৰ হ'ব, তেতিয়া মানুহজনৰ শৰীৰত ইউৰিয়াৰ পৰিমাণ বাঢ়ি যাব আৰু এই ইউৰিয়াবিলাক শৰীৰৰ চাৰিওফালে যেতিয়া বিয়পি যাব, তেতিয়া মানুহজনৰ ছালত খুজুতি হয়। বন্ধুসকল, কোনোবা মানুহে যদি এনেকুৱা ধৰণৰ খুজুতিৰ সমস্যাত আছে, তেনেহ'লে আপোনালোকে লগে লগে তেওঁক কিডনীৰ পৰীক্ষা কৰিবলৈ পৰামৰ্শ দিব। কাৰণ বন্ধুসকল, যদি আপোনালোকে এই লক্ষণটো ইগন'ৰ কৰে, তেনেহ'লে আপোনালোকে খুব কম দিনৰ ভিতৰত কিডনী ফেইলিয়াৰত পৰিণত হ'ব পাৰে। বহু মানুহৰ স্কিনত খুজুতি হয়, বিভিন্ন কাৰণত হ'ব পাৰে, ফাংগেল ইনফেকশ্যন বা অন্য কাৰণত হ'ব পাৰে। কিন্তু যেতিয়া সৰ খুজুতি হ'ব, তেতিয়া আমি খুব ধুনীয়াকৈ গম পাই যাওঁ এইখিনি ঠাইত সৰ খুজুতি হৈছে। কিন্তু কিডনীৰ যেতিয়া সমস্যা হ'ব, ইউৰিয়াৰ পৰিমাণ যেতিয়া আমাৰ শৰীৰত বাঢ়ি যাব, তেতিয়া আমাৰ শৰীৰৰ যিকোনো ঠাইত খুজুতি হ'বলৈ ধৰে, ৰঙা পৰি উঠিব, খুজুতি হ'ব। সন্ধুসকল, এনেকুৱা হোৱাৰ লগে লগে আপোনালোকে অকণমানো দেৰি নকৰি কিডনীৰ যাতে টেষ্ট কৰি লয়। কিডনী বেমাৰৰ 8 নম্বৰ লক্ষণটো হ'ল ফেটিগ এণ্ড ডিজিনেছ। মানুহজনে কিবা কাম কৰিলে বা অলপ খোজকাঢ়িলে মানুহজনৰ ভাগৰ লাগিব, মূৰ ঘূৰণি বা গা বেয়া লগা, এনেকুৱা ধৰণৰ লক্ষণ দেখা দিব। বেছিকেলি বন্ধুসকল, এই কাৰণটো এনিমিয়াৰ কাৰণে হয়। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে আমাৰ যে লোহিত ৰক্ত কণিকা আছে, অৰ্থাৎ আমাৰ যে RBC আছে, সেই RBC বিলাক আমাৰ বোন মেৰত প্ৰডিউচ হয়, অৰ্থাৎ আমাৰ হাড়বিলাকৰ মাজৰ পৰা সেই RBC বিলাক প্ৰডিউচ হয়। কিন্তু বন্ধুসকল, এনেই আমাৰ RBC বিলাক তাৰ পৰা প্ৰডিউচ নহয়, আমাৰ শৰীৰে ছিগনেল দিয়ে, যেতিয়া আমাক দৰকাৰ হয় শৰীৰে ছিগনেল দিয়ে, সেই ছিগনেল পালেহে বোন মেৰৰ পৰা আমাৰ সেই RBC বিলাক প্ৰডিউচ হয়। আমাৰ কিডনীয়ে এৰিথ্ৰ'পয়েটিন নামৰ এটা ইম্পৰ্টেণ্ট হৰমন ৰিলিজ কৰে আৰু এই হৰমনটো যেতিয়া ৰিলিজ হ'ব, তেতিয়া আমাৰ বোন মেৰুৱে, অৰ্থাৎ আমাৰ হাড়বিলাকে RBC বনাবলৈ আৰম্ভ কৰে। কিন্তু বন্ধুসকল, যেতিয়া আমাৰ কিডনীৰ বেমাৰ হ'ব, তেতিয়া আমাৰ কিডনীয়ে এৰিথ্ৰ'পয়েটিন নামৰ হৰমনটো প্ৰডিউচ কৰিব নোৱাৰে, অৰ্থাৎ ৰিলিজ কৰিব নোৱাৰে, যাৰ কাৰণে আমাৰ বোন মেৰুবিলাকে RBC বিলাক নবনায়, অৰ্থাৎ মানুহজনৰ শৰীৰত এনিমিয়াৰ সমস্যা হৈ যায়। চ' বন্ধুসকল, যদি আপোনালোকে এনেকুৱা ধৰণৰ ভাগৰ লগা বা গা বেয়া লগা, মূৰ ঘূৰণি এনেকুৱা ধৰণৰ ভাৱ আছে আৰু লগতে আপোনালোকে যদি ৰক্তহীনতা বা এনিমিয়াৰ লক্ষণ দেখা পাইছে, তেনেহ'লে লগে লগে আপোনালোকে কিডনী ফাংচন টেষ্ট কৰিব। কিডনী বেমাৰৰ উল্লেখযোগ্য অন্য এটা কাৰণ হ'ল যিকোনো সময়তে ঠাণ্ডা লাগি থকা। বন্ধুসকল, আপোনালোকে নিশ্চয় কিছুমান মানুহ দেখিছে, তেওঁলোকৰ ঠাণ্ডাৰ দিনতো ঠাণ্ডা লাগিবই, গৰমৰ দিনতো তেওঁলোকৰ ঠাণ্ডা লাগে। চ' বন্ধুসকল, এনেকুৱা ধৰণৰ যদি লক্ষণ দেখা পায়, তেনেহ'লে সেই মানুহজনক আপোনালোকে কিডনী ফাংচন টেষ্ট কৰিবলৈ দিব। কাৰণ এই কাৰণটো হ'ল তেওঁলোকৰ হয় এনিমিয়া বা ইউৰিয়া, এইবিলাক ব্লাডত বাঢ়ি যোৱাৰ কাৰণে তেওঁলোকৰ ঠাণ্ডা লগা সেই ভাৱবিলাক আহি থাকে। চ' বন্ধুসকল, এই লক্ষণটো আপোনালোকে যাতে কেতিয়াও ইগন'ৰ নকৰে। কিডনী বেমাৰৰ 10 নম্বৰ লক্ষণটো হ'ল হিমাচিউৰিয়া, অৰ্থাৎ পেচাবৰ লগত ব্লাড অহা। বন্ধুসকল, এই পেচাবৰ লগত ব্লাড অহা যদি আপোনালোকে লক্ষণ কেতিয়াবা দেখা পায়, আপোনালোকে 1 মিনিটো দেৰি নকৰি আপোনালোকে এজন কিডনী বিশেষজ্ঞৰ ওচৰলৈ যাব। বন্ধুসকল, আপোনালোকে জানে যে আমাৰ এই কিডনীয়ে আমাৰ ব্লাডবিলাক ফিল্টাৰ কৰে, ফিল্টাৰ কৰি কৰি তেওঁলোকে বেয়া বস্তুবোৰ চেকি চেকি আমাৰ পেচাবেৰে উলিয়াই দিয়ে। কিন্তু কিডনীৰ যেতিয়া বেমাৰ হ'ব, তেতিয়া কিডনীয়ে সেই ব্লাডবিলাক ভালকৈ ফিল্টাৰ কৰিব নোৱাৰে আৰু আমাৰ ব্লাডবিলাক সেই কিডনীৰ মাজেৰে পেচাবেৰে ওলাই আহে। চ' বন্ধুসকল, যদি আপোনালোকে কেতিয়াবা এক্সপিৰিয়েঞ্চ কৰিছে আপোনালোকৰ পেচাবত তেজ অহা, তেনেহ'লে বন্ধুসকল, মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যাতে 1 মিনিটো দেৰি নকৰি লগে লগে ডক্টৰৰ ওচৰলৈ যায়। কিডনী বেমাৰৰ 11 নম্বৰ লক্ষণটো হ'ল মেটেলিক টেষ্ট আৰু বেড ব্ৰেড। চ' বন্ধুসকল, যদি আপোনালোকে কিবা বস্তু খালেই মেটেলিক এটা টেষ্ট পায়, সোৱাদ এটা পায় আৰু লগতে মুখেৰে যদি বেয়া বেয়া গোন্ধ ওলায়, তেনেহ'লে আপোনালোকে দেৰি নকৰি আপোনালোকৰ কিডনী ফাংচন টেষ্ট কৰিব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ এই ইনফৰ্মেশ্যনখিনি বহুত দৰকাৰী। আপোনালোকে যিমান পাৰে এই ইনফৰ্মেশ্যনখিনি, এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপৰ ফেচবুকত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই কথাখিনি গম পায়।